প্রিয় অনুরাগী সকল, 2021 চনৰ নতুন চাকৰিৰ ক্ষেত্ৰত অসম চৰকাৰৰ হেণ্ডলুম আৰু টেক্সটাইল বিভাগে 100টা গ্ৰেড 4 পোষ্টৰ বিজ্ঞাপন দিছে। এই 100টা পোষ্টৰ বাবে কেণ্ডিডেটসকলে অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদনৰ তাৰিখ 19 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আৰু ইয়াৰ অন্তিম তাৰিখ হৈছে 1 ফেব্ৰুৱাৰী 2020লৈকে। পোষ্টটোৰ নাম হৈছে গ্ৰেড 4, য'ত 100টা পদ খালী আছে। যদি কেটেগৰি ৱাইজ ভেকেঞ্চি চাই তেনেহ'লে আনৰিজাৰ্ভসকলৰ বাবে 55টা পদ খালী আছে, OBCসকলৰ বাবে 19টা, SCসকলৰ বাবে 3টা, ST প্লেইনসকলৰ বাবে 3টা, ST হিলসকলৰ বাবে 10টা আৰু EWSসকলৰ বাবে 10টা পদ খালী আছে। তেওঁলোকৰ চালাৰী হ'ব, তেওঁলোকৰ পে স্কেল 12,000 পৰা 52,000 আৰু গ্ৰেড পে হ'ব 3,900 টকা। মোৰ এই চেনেলটোত এই ডিপাৰ্টমেণ্টৰ সকলো PBCSৰ কুৱেশ্যন পেপাৰ পাই যাব। সেইবাবে এতিয়াও যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো ক্লিক কৰি যোৱাৰ লগতেও ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈ যোৱা ফেচবুক আৰু ইনষ্টাগ্ৰাম পেজটো আপোনালোকে ফ'ল' কৰি থ'ব। এতিয়া এই চাকৰিটোৰ বাবে কেণ্ডিডেটসকলে 8 পাছ কৰা হ'ব লাগিব। তেওঁলোক ভাৰতৰ নাগৰিক হোৱাৰ লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ভেলিড চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত যদি এজ লিমিটবোৰ চাই, আনৰিজাৰ্ভসকলৰ বাবে 40 বছৰ, OBC MOBCসকলৰ বাবে 43 ইয়াৰ্ছ, SC ST প্লেইন ST হিলসকলৰ বাবে 45 ইয়াৰ্ছ আৰু PWD কেণ্ডিডেটসকলৰ বাবে 50 বছৰ বয়স ধাৰ্য কৰা হৈছে। আৰু যদি ছিলেকশ্যন প্ৰচেছটো চাই তেনেহ'লে OMR বেছ এটা এক্সাম কণ্ডাক্ট কৰা হ'ব, য'ত 100 মাৰ্কছ থাকিব, য'ত ৰিজনিং, মেথছ, ইংলিছ আৰু GK ছেকশ্যনৰ অবজেক্টিভ কুৱেশ্যন আহিব। আৰু এই এক্সামত পোৱা মাৰ্কছ, যি মাৰ্কছ পাব এই এক্সামত, সেইসমূহ বেছ কৰি এখন মেৰিট লিষ্ট তেওঁলোকে প্ৰস্তুত কৰিব। এতিয়া ইণ্টাৰেষ্ট কেণ্ডিডেটসকলে অসম চৰকাৰৰ হেণ্ডলুম আৰু টেক্সটাইল বিভাগৰ এটা ৱেবছাইট আছে, হেণ্ডলুম টেক্সটাইল ৰিক্ৰুইটমেণ্ট .in, তাত গৈ অনলাইন আবেদন কৰিব লাগিব। আৰু মোৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনতো সকলো ইম্পৰ্টেণ্ট লিংকসমূহ দি থোৱা হ'ব, তাৰপৰাও আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। আৰু সকলো ধৰণৰ PBCSৰ কুৱেশ্যন পেপাৰ আৰু এনচাৰ কি পাবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।